নমস্কাৰ বন্ধুসকল, মই লিত কুমাৰ নাথ। আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'ত তো মোৰ ওচৰত এজন ভাইটি আহিছিলে। কোন জেগা আছিলে? চাবুৱা। অঁ, চাবুৱা, তিনিচুকীয়া চাবুৱাৰ পৰা আহিছে। তো তেখেতে তেওঁৰ নিজৰ দেউতাকৰ কাৰণে ছাগলী লৈছে মোৰ পৰা। এজনী লৈছে আপোনাৰ হাৰিয়ানীত, আপোনালোকে দেখিছে এজনী ছাগলী হাৰিয়ানীত, আৰু সিপিনে সেই ৰঙা কালাৰৰ যিটো পোৱালি হাৰিয়ানী মেলটো সেইটো লৈছে। তো তেখেতে নিজেতো ব্যৱসায় বাণিজ্য কৰে। তো দেউতাকে মানে ক'লে যেন মোক কিবা এটা কামত লগাই থৈ এনেই মই অলপমান বয় হৈছে যেতিয়া, তো সেনেকুৱা ভাবৰ কাৰণে তেখেতে মানে ছাগলী মানে দুজনীমান লৈ দিব নহয়। অঁ, তো কেনেকুৱা আপুনি ছাগলীকেইটা দেখি কেনেকুৱা পালে? ভাল লাগিছেনে? তো বিটেল আৰু ইহঁতৰ মাজত আপোনালোক পাৰ্থক্য মই দেখাই দিলোঁ। সেইজনী আপোনাৰ বিটেল আছে কিনাৰত, কৰ্চে বা পিয়ৰ নহয় যদি আপোনাৰ সেইজনী নহয় বা পিয়ৰ, ভিতৰতো দেখিছে আপুনি বিটেল। আৰু এইজনী আপোনালোকে হাৰিয়ানী দুজনী দেখিছে কেনেকুৱা আছে কি আছে ইহঁতৰ লগতে। তো দিয়কচোন কওক, নেক্সট কি প্লান কেনেকুৱা? প্লান মানে এয়া দুজনী লৈছে, মতা এটা আৰু মাইকী এজনী। অঁ অঁ, পিছত আৰু ভাল পালে মানে দুই তিনিটামান লোৱা আৰু। অঁ, তেখেতৰ মাটি বহুত আছে, তেখেতৰ কোৱা মতে তেখেতৰ মাটিখিনি বহুত আছে, মানে এনেই পৰি থাকে। তো তেখেতে ভাবিছে কি মই তাতে ফাৰ্ম এখন খুলিলে ভাল হয় বুলি। ছাগলী আপোনালোকে জানে ছাগলীত এবাৰ খালী ইনভেষ্ট হয়, ওৱান টাইমে ইনভেষ্ট হয়, এবাৰ ইনভেষ্ট কৰাৰ পিছত নেক্সট আৰু ইনভেষ্ট কৰিব নালাগে, খালি আপুনি ভেকচিনকেইটা কৰি দিলে হৈ যায়। তো আপোনালোকক ৰাইজক মই এটাই অনুৰোধ কৰোঁ কি আপোনালোকে যিমান পাৰে তিমান এজন ভাইটিয়ে যেনেকৈ মোৰ এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তো চেনেলবিলাকক ছাবস্ক্ৰাইব কৰিলে আপোনালোকে কি হয় মানে ভিডিঅ'বিলাকখন পাই থাকে। তো ভিডিঅ'বিলাকখন পাই থাকিলে আপোনালোকে নতুন কথা কিছুমান জানিব পাৰে, ছাগলী কি কি ছাগলী ক'ত কেনেকৈ পায় বা কি বেমাৰৰ লগত কি দিব লাগে সেইবিলাকত গম পাব। তো দেখিছে আপোনালোকে মোৰ ছাগলীখিনি, এইটো যিটো হাৰিয়ানী মেলটোৰ কথা কৈছোঁ, এইটো তেখেতে এইটো লৈছে। তো এইজনী এইটো মেলটো লৈছে, সেই পখৰাজনী ফিমেল লৈছে, আৰু এই ৰঙাজনীটো তেখেতে কৈছিলে এজনী মোৰ কাৰণে নিজে কাৰণে আনিছোঁ, মই এজনী মোৰ কাৰণে আছে। তাৰপিছত লগতে এজনী খোলা বিটেল আছে মোৰ লগত, ফুল কোৱালিটিত এজনী আছে। তো আপোনালোকে যদি কোনোবাই কয় বোলে কি মোক ছাগলী লাগে, তো মোক কণ্টেক্ট কৰিব পাৰে, মই আপোনালোকক নিশ্চয় ছাগলী দিয়াম। আৰু এনেকৈ লাহে লাহে আমাৰ ফাৰ্মিং ক্ষেত্ৰটো গ্ৰ'থ কৰিব লৈছে, ছাগলী পালনটো গ্ৰ'থ কৰিব লৈছে। লাহে লাহে অহা সময়ত আমি বাহিৰৰ পৰা ছাগলী আনিব নালাগে, আমাৰ অসমত, আমাৰ নিজৰ অসমৰ যিবিলাকত ফাৰ্মাৰ হয় তেওঁলোকে ছাপ্লাই দিব পাৰিব। আৰু মানে যিটো মানে বাহিৰত যিবিলাক পইচা আমাৰ অসমৰ পৰা গৈ আছে, সেইটো নিশ্চয় আমাৰ অসমৰ পইচা অসমতে থাকিব আৰু অসমৰ ৰাইজে মানে গ্ৰ'থ কৰিব। তো বৰ বেছি লম্বা নকওঁ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে তিমান শ্বেয়াৰ কৰিব, যাতে নতুন কিছুমান মানুহে পালে যাতে কিছুমান কথা বুজিব পাৰে আৰু ছাগলী লাগিলে তেওঁলোকো ল'ব পাৰে। থেংক ইউ, অল দ্য বেষ্ট। ইমানটো ভিডিঅ'টো সামৰিছোঁ।